কবাচোন মোক নতুন বেগ এটা লৈ দিবলে পিংকি আৰু কেইদিনমান সেইটো বেগকে চলাচোন জেনে জেনে বিহুটো গৈছেহে মাত্ৰ তোক দেখোন এইবাৰ বিহুত ভাল কাপোৰ এযোৰ লৈ দিলো এতিয়া হাতত টকা পইচা একেবাৰে নাই অ' মা মই স্কুললৈ যাবলৈ আৰম্ভ কৰাৰ পৰা সেই বেগটোকে নি এতিয়া একেবাৰে নোৱাৰা হৈছো আৰু গোটেইকেইডাল চেনেই বেয়া হৈ গ'ল কিতাপ বহি যি সোমাওঁ চব ওলাই পৰে সেইকাৰণেহে মই নতুন বেগ বিচাৰিছোঁ গম পাইছোঁ অ' পিংকি তই সদায় জিতিবচোন নোখোজা নহয় দৰকাৰ হৈছে কাৰণেই খুজিছ

আইও মোৰ কোনজনী ইমান কম বয়সতে তই যে ইমানখিনি কথা বুজি পাওঁ সেইটোৱে ভাল লাগিব মোৰ কিন্তু সেইবুলিয়ে এবছৰলৈকে চলাব নালাগে আৰু তই চিঙা বেগটো মই কিবা কৰি এই সপ্তাহৰ ভিতৰতে তোক নতুন বেগ এটা আনি দিম বাৰু আই ৰাজী দাদা কলৈ যোৱা তুমি এনেই অলপ ৰাস্তাৰ ফালে ওলাই আহিছো পিংকি আৰু তোমাৰ লগতে বাজনী কোন হয় ইমান ধুনীয়া দেখিবলৈ একেবাৰে বাৰ বিদলৰ নিচিনা দেখিবলৈ এই বাজনীৰ নাম কস্তুৰি তুমি কস্তুৰি বা বুলিয়ে মাতিবা কস্তুৰি বা তুমি সঁচাকৈ বহুত মৰম লগা তুমিও বহুত মৰম লগা তোমাৰ নাম পিংকি নহয় জানো

ইমান টকা পইচাৰ অভাৱ চলি আছে আলহী আহিলে আৰু দিগদাৰ হব বুলি

আজি ৰাতিপুৱালৈকে এইখন গাঁৱত এক মিনিটো থাকিব নিবিচাৰিছিলা তুমিতো কাকো নোকোৱাকে মনে মনে টাউনলৈ যাবলৈ ওলাইছিলা আৰু এতিয়া সেইজনী কষ্টুৰিয়ে তুমি কৈ আছা যে তোমাৰ এইখন গাওঁ বহুত বেছি ভাল লাগিছে

আছে ৰাজীৱ তোমাৰ অলপমান ক্ৰেডিট আছে বাৰু কিন্তু মোৰ মা দেউতাৰ ক্ৰেডিট বেছি আছে আচ্ছা ৰাজীৱ তোমাৰ লগত মই অথনিৰ পৰা ঘূৰি ফুৰিছোঁ কিন্তু তোমাৰ বিষয়ে মই একোৱেই নাজানো কোৱাচোন তোমাৰ বিষয়ে অলপ মই এটলিষ্ট জানিবতো লাগিব মই কেনেকুৱা ল'ৰাৰ লগত ঘূৰি ফুৰিছোঁ মোৰ বিষয়ে মোৰ বিষয়ে আৰু কি ক'ম মোৰ বিষয়ে তেনেকুৱা একো নায়েই ক'বলৈ মোৰ নাম ৰাজীৱ আৰু মই এইখন গাঁৱৰ গাঁও বুঢ়া ল'ৰা সেইটো তোমাৰ আগতে ক'লো তোমাক সেইখিনি বাৰু গম পাওঁ আৰু কিবা কোৱা যেনে ধৰা কিমানলৈকে পঢ়িলা কি কৰা সেইবোৰ তেন্তে তুমি মই কি কৰোঁ সেইটো জানিব বিচাৰিছা তেন্তে শুনা মই খেতি কৰোঁ মই এজন খেতিয়ক হয় তাৰমানে ৰাজীৱ তুমি পঢ়া শুনা একেবাৰে নাই কৰা কিয় পঢ়া শুনা নাথাকিলেহে খেতিয়ক হয় নেকি গম নাপাওঁ কিন্তু খেতিয়ক হ'বলৈ পঢ়া লিখানো কি দৰকাৰ আৰু পঢ়া লিখা কৰা মানুহে খেতিনো কিয় কৰিব এইটো তোমাৰ এটা ভুল ধাৰণা কৰিছোঁ মই এগ্ৰি বি এছ চি কৰিছোঁ মানে এগ্ৰিকালচাৰত মই গ্ৰেজুৱেশ্যন কৰিছোঁ হা কি কোৱা তুমি তোমাক দেখাটো অলপ নালাগে

আৰু তাইৰ যাব কলৈ ইয়াতে কোৱাৰ আছে ভালকে বিচাৰিব লাগিব আসলতে মৰে দুখ আজি মই পাচলি লৈ উলাই যাব নালাগিছিল মই জানিবই লাগিছিলে কষ্ট হৈছে ইয়াত মন নবহিব কিন্তু এনে কৈছে তাই কাকু নোকুৱাকে কৰবাত উলাই যাবগে হেতু মই ভবা নাছিল বৰখা তুমি জোৰ পৰাই হ মু কষ্টই গুলিয়াই দিয়া আমি তাইক লৈ আজি এটা যামগে

তাই টাউনৰ ফালে যাবলৈ ওলাইছিল কিন্তু বাছখনত ৰাতিপুৱা গুচি যায় আৰু তাইৰ কথাবোৰ শুনি মই ভালকৈ গম পাইছিলো তাইৰ আমাৰ এই গাঁওখন অলপো ভাল লগা নাই আৰু মোৰ নিজৰ ইমান মৰমৰ গাঁওখনক কোনোবাই বেয়া পালে মোৰ জানো ভাল লাগিব বৰষা পেহী সেইকাৰণেই মই কস্তুৰিক আজি আমাৰ গোটেই গাঁওখন ফুৰালোপোৱাকৈ আৰু এইফালে আমি কিমান চিন্তা কৰি আছিলোঁ অ কস্তুৰি আমাৰ যে কিমান চিন্তা লাগিছিল হ'ব দিয়া তুমি যে ঘূৰি আহিলা আমাৰ ওচৰলৈ সেয়াই যথেষ্ট ব'লা আমি ঘৰলৈ যাওঁগে তোমাক আৰু এতিয়া আমি জোৰ নকৰোঁ ইয়াত থাকিবলৈ তোমাৰ যেতিয়া অলপো মন বহা নাই তুমি কেনেকৈ থাকিবা আমাৰে ভুল আচলতে আমি তোমাক জোৰ কৰিব নালাগিছিল অ কস্তুৰি ব'লা আমি আমাৰ ঘৰলৈ ঘূৰি যাওঁ নাই নাই মা পাপা মই নাযাওঁ নহয় ইমান সোনকালে কাইলৈ মোৰ ইয়াত বহুত কাম আছে কিমান যে প্লেন কৰিছোঁ আমি প্ৰথমতে চম্পাৰ জন্মদিনৰ লগত মিলি পথাৰলৈ মাছ ধৰিব যাম তার পিছত নন্দিনীহঁতৰ ঘৰলৈ যাম তাত গৈ জেতুকা পিচিম হাতত জেতুকা লগাম আৰু আৰু তুমি জানানে মা গছৰ পৰা আম নিজে পাৰি আম চাটনি বনাইও খাম কাইলৈ নৈৰ পাৰলৈয়ো যাম আৰু চাদৰ মেখেলাও পিন্ধিম মা মোৰ যে ইমান ভাল লাগিছে কাইলৈ দিনটো কেতিয়া আহিব কেতিয়া আহিব লাগিছে তুমি এইবোৰ কি কৈছা কষ্টৰি অলপ সময় আগলৈকে দেখোন তুমি গাঁৱৰ নামেই শুনিব খোজা নাছিলা অ মা তুমি ঠিকেই কৈছা কিন্তু এতিয়া মোৰ ভাল লাগিছে আৰু কেইদিনমান থাকি যাম দেই আৰু পাপা শুনাচোন মোক কাইলৈ কেইটকামান দিবাচোন তুমি আরে কস্তুরি তুমি ইয়াতো কিবা শপিং কৰিম বুলি ভাবিছা নেকি কিন্তু ইয়াত ইমান ভাল দোকান পোহা নাই আকো আগতে কৈ দিছো তোমাক আই নাই papa মই নিজৰ কাৰণে একো শপিং নকৰো আচলতে ঘৰলৈ আহি থাকোতে মই পিংকি নামৰ হৰু সলে জনী লগ পাইছিলু আৰু জানানে papa তাইৰ যে ভাল স্কুল বেগ এটাও নাই ফাটি যোৱা বেগটো লৈয়ে তাই স্কুললৈ যায় মোৰ যে ইমান বেয়া লাগিছে দেখি কিন্তু তাই মা বাপেকৰ হাতত পইচা নাই তাইক নতুন বেগ এটাও কিনি দিব নোৱাৰে সেই কাৰণে ভাবিছো মই তাইক এটা বেগ গিফট কৰিম প্লিজ papa নিদিও বুলি নকবা কিন্তু মোক কেটকামান লাগিব কাইলৈ

কিজানি মনটো অলপ সলনি হয়েই বৰষা তুমি সঁচাকৈয়ে আমাক বহুত ভাল পদেশ দিছিলা কস্তৰিয়ালে আনি আমি বহুত ভাল কাম কৰিলো সঁচাকৈ সেইবোৰ বাৰু ঠিকেই আছে বৰষা পেহী কিন্তু মোক এটা কথা কোৱাচোন কস্তুৰীয়ে কোৱা মতে তুমি বোলে তাইৰ কোনো নহয় তুমি তাইৰ মাক বাপেকৰ চিনাকিহে হয় কিন্তু তেনেহলে তোমালোক দুয়োৰে মুখখন ইমান কেনেকৈ মিলে মানিছো অচিনাকি মানুহো দেখাত কেতিয়াবা একেই হ'ব পাৰে কিন্তু ইমান বেছি একে নহয় নাই নাই পেহী আজি চাহ নাখাওঁ আৰু অলপ আগতে পিংকিহঁতৰ ঘৰত চাহ খাই আহিছো

কেনেবাকে এইটো ওলাই পৰিব নেকি যে কস্তুৰি নহয় আপুনি সেইবোৰ চিন্তা নকৰিব বাইদেউ এইখন গাঁৱৰ কোনেও গম নাপায় যে মোৰ এজনী ছোৱালীও আছে সকলোৱে মাত্ৰ এইখিনিহে জানে যে মই ৰক্তিমৰ লগত বিয়া হৈ গৈছিলো আৰু ৰক্তিমে মোক এৰি থৈ প্ৰথম পত্নীৰ ওচৰলৈ গুচি গল তাৰ মাজত যে মই এজনী ছোৱালী জন্ম দিছিলো সেই কথা কোনেও নাজানে গতিকে আপুনি চিন্তা কৰিব নালাগে বাইদেউ তথাপিও বৰষা ভয় লাগিবই দিয়াচোন আজি ওঠৰটা বছৰে মই কচুক নিজৰ ছোৱালী হিচাপে ডাঙৰ কৰিছোঁ আমি দুয়ো তাইৰ নিজৰ মাক দেউতাক নহ'বও পাৰোঁ সেই কথা তাইৰ মনলৈ হয়তো কেতিয়াও অহা নাই